এগ কাৰীৰ এটা ৰেচিপি আজি শ্বেয়াৰ কৰিছোঁ। সদায় একেধৰণে খাই আমনি লাগিলে কেতিয়াবা এনেকৈও খাই চাব পাৰে। ইয়াৰ সোৱাদ সঁচাকৈ খুব টেষ্টি হয় আৰু বনাবৰ কাৰণেও বেছি সময় নালাগে। 4টা ডিম ভাঙি ল'লোঁ। প্ৰয়োজন মতে নিমখ, অকণমান জালুকৰ গুড়ি, জলকীয়া গুড়ি দিব পাৰে আৰু ধনিয়াৰ পাত দি গোটেইখিনি ভালকৈ মিক্স কৰি ল'লোঁ। এতিয়া এইখিনিৰ পৰা অমলেট বনাই ল'ম। ফ্ৰাইং পেনখন যেতিয়া ভালদৰে গৰম হৈছে, ইয়াতে মই মিঠাতেল দিছোঁ। মিঠাতেলৰ সলনি আপোনালোকে বাটাৰতো বনাব পাৰে বা ৰিফাইন তেলো দিব পাৰে। অমলেটখিনি ইয়াতে মই 2টা ভাগত বনাই লৈছোঁ। একেবাৰতে গোটেইখিনি দিয়া নাই। প্ৰথমতে অলপমান দিয়াৰ পাছত যেতিয়া অলপ এনেকুৱা ভালকৈ ওপৰটো নুশুকাওঁতে এনেকৈ ফ'ল্ড কৰি দিছোঁ। তেতিয়া ফ'ল্ড কৰিবৰ কাৰণে সুবিধা হয় আৰু অমলেটটো ধুনীয়াকৈ ফ'ল্ড হৈ যায়, ভাগি নাযায়। গতিকে যেতিয়া ওপৰটো এনেকৈ আধা যেতিয়া শুকায়, সেইটো অৱস্থাতে এনেকৈ ফ'ল্ড কৰি লৈছোঁ। অমলেটটো ভালদৰে সিজাৰ পিছত এনেকৈ মই অলপ সৰু সৰু পিছতে ভাগ কৰি লৈছোঁ। ঠিক একেদৰেই মই ইটো অমলেটো এনেকৈ বনাই ল'ম। 4টা ডিমৰ পৰা এনেকৈ মই 2টা অমলেট ৰেডি কৰি এনেকৈ সৰু সৰু পিছত গোটেইখিনি কাটি লৈছোঁ। আৰু অলপমান মিঠাতেল দি তেলখিনি ভালকৈ গৰম কৰি ল'লোঁ। গোটা গৰম মছলা আৰু আলু দিলোঁ, লগতে নিমখ দিছোঁ সোনকালে সিজিবৰ কাৰণে। এতিয়া ইয়াতে 2টা পিঁয়াজ কাটি লৈছোঁ সৰু সৰুকৈ। পিঁয়াজখিনিও দি গোটেইখিনি ভালকৈ ফ্ৰাই হ'ব দিছোঁ। বিলাহী, কাজু, অকণমান আদা নহৰু, 2টা জলকীয়াৰ এটা পেষ্ট কৰি লৈছোঁ। মছলাৰ ভিতৰত দিছোঁ হালধি, ধনিয়াৰ গুড়ি, sabji মছলা, অলপমান জলকীয়া গুড়ি আৰু পানী অলপমান দি ভালকৈ আলুখিনি সিজিবলৈ দিলোঁ। এতিয়া ইয়াতে যিখিনি বিলাহীৰ পেষ্ট আছিলে সেইখিনি দিলোঁ। ভালদৰে গোটেইখিনি ভাজি লোৱাৰ পিছত ইয়াতে এতিয়া প্ৰয়োজন মতে পানী আৰু নিমখ দিলোঁ। এতিয়া এইখিনি 8ৰ পৰা 10 মিনিটৰ কাৰণে সিজিবলৈ দিলোঁ। একেবাৰে লাষ্টতে ইয়াতে অমলেটৰ পিচখিনি দিলোঁ। অমলেটৰ পিচখিনি দিয়াৰ পিছত আৰু এইখিনি বেছি সময়ৰ কাৰণে ৰন্ধা কৰা নাই। 2 মিনিটমান সময় ৰন্ধাৰ পাছত ইয়াতে এতিয়া একেবাৰে লাষ্টত গৰম মছলা দিব পাৰে আৰু অকণমান মই kasuri meethi দিছোঁ। ইয়াৰ সলনি ধনিয়াৰ পাতো দিব পাৰে। এতিয়া আৰু 1 মিনিটমান সময় উতলিব দিয়াৰ পাছত এয়া আমাৰ এগ কাৰী ৰেডি হৈ গ'ল। ট্ৰাই কৰি চাব আগতে যদি এনেকৈ বনোৱা নাই।